নমস্কাৰ, মিৰিতা কিচেনলৈ আপোনালোকৰ সকলোকে স্বাগতম জনাইছোঁ। আজি মই পুনৰ আহিছোঁ। এয়া মই টেঙামৰা আৰু মাছ বনাম, আৰু এয়া মই ধুই চাফা কৰি কাটি লৈছোঁ। আৰু বহু জলদি বনাব পাৰি, এখন আঞ্জা কম সময়ৰ ভিতৰতে হয়। আৰু যিসকলে টেঙামৰা চিনি নাপায় তেওঁলোককে দেখাইছোঁ দেই। এইটো মই এইখিনি টেঙামৰা, বহুতে ইয়াত মেচা টেঙা বা নেপালী টেঙা বুলি কয়, যিয়ে নকওঁ খাই কিন্তু বৰ সোৱাদ লাগে। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু কিদৰে বনালো চাব। এয়া মাছ ভজা তেলতে মই পাঁচফোৰণ আৰু শুকান জলকীয়া দি দিম। অন্য মছলা ইয়াত নালাগে, এই পাঁচফোৰণ আৰু শুকান জলকীয়াই খুব ধুনীয়া হয় এইখন আঞ্জা। ইয়াত টেঙামৰাখিনি দি দিলোঁ। ইয়াতে মই এতিয়া হালধি দিম। আৰু সোৱাদ অনুযায়ী নিমখ। এতিয়া এইখিনি মই অকণমান সময়ৰ কাৰণে মিলাই পিনি অকণমান সময়ৰ কাৰণে ভাজি খাম। চাওচোন কি ধুনীয়াকৈ টেঙাখিনি গলি গৈছে। এতিয়া মই ইয়াতে কেঁচা জলকীয়া দি দিম, আৰু এটা আলু মই ভাততে বইল হ'ব দিছিলোঁ। আলুটো আপোনালোকৰ গাত কথা, দিওঁ বুলিও পাৰে নিদিওঁ বুলিও পাৰে, সেইটো নিজৰ কথা। যিহেতু মই আঞ্জাখন ডাঠ হ'বৰ কাৰণে আলুটো দিছোঁ, নহ'লে অলপ পনীয়া পনীয়া লাগে। কিন্তু নিদিলেও অকল মাছ আৰু টেঙামৰা খাই খুব ভাল লাগে, কিন্তু দিলে অলপ ডাঠ হয় কাৰণে মই দিছোঁ আৰু। এয়া অলপ ভাজি লোৱাৰ পাছত এতিয়া মই ইয়াতে পানী যোগ কৰি দিম। মই মানুহ কম কাৰণে আঞ্জাখন কমকৈ বনাইছোঁ। এয়া মাছ দিছোঁ, মাছৰ পৰিমাণটোও কমকৈ দিছোঁ যিহেতু মানুহ কম। আপোনালোকৰ বেছি হ'লে আপোনালোকে আঞ্জাখনো বেছি কৰিব পাৰে বা মাছো বেছি দিব পাৰে, সেইটো সম্পূৰ্ণ নিজৰ লগৰ কথা। এতিয়া মই উতল অহালৈ এইখিনি ঢাকি থ'ম। এই চাওকচোন কি ধুনীয়াকৈ উতল আহিলে, একদম পাঁচফোৰণ আৰু শুকান জলকীয়া সুগন্ধটো নাকতে আহি ধৰিছে। কি যে ধুনীয়া লাগিছে নহয়, একদম খায়ো খুব সোৱাদ লাগে, মোৰ কিন্তু একদম খাওঁ খাওঁ লাগি গৈছে। গতিকে মই বনাওঁতে আপোনালোকৰ কেনেকুৱা লাগিলে, যদি ভাল লাগিলে নিশ্চয় লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে বন্ধু বান্ধৱসকল বা সম্পৰ্কীয় সকলোলৈ মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনো দবাই দিব। তেতিয়া মই নতুন ভিডিঅ' আপলোড কৰিলে আপোনালোকে গম পাই থাকিব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। আৰু আজিলৈ আহোঁ।